প্ৰথমতে মই কৈ দিছোঁ আমি সৰু সৰু সেন্টেন্সবিলাক আজি আমি প্ৰেক্টিছ কৰিম যি সেন্টেন্সবিলাকক আমি কোৱেশ্চন কৰিবলৈ ডু ভাৰ্ব নহলে অক্সিলাৰি ভাৰ্ব ইউজ কৰিব লাগিব দ্যাট মিন্স আমি ডু ভাৰ্ব ডু ডিড ডাজ বা অক্সিলাৰি ভাৰ্ব যিবিলাক আছিলে এম ইজ আৰু ৱাজ ৱাৰ এইবিলাকেদি আমি কেনেকৈ কোৱেশ্চন কৰোঁ আৰু তাৰ এনচাৰ আমি কেনেকৈ ইজিলি দিব পাৰোঁ তাকে আমি প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক নিশ্চয় বুজিব পাৰিব তো বন্ধুসকল এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ বন্ধুসকল মই দুটা শব্দ লিখিছোঁ ইয়াতে লক্ষ্য কৰক মই লিখিলোঁ ডু আই আকৌ লিখিছোঁ এম আই ইয়াতে চাওক ডু আই এম আই কোনটো শুদ্ধ কোনটো ৰং হৈ আছে আপুনি ক'ব পাৰিবনে যে আমি যদি এইটোৰ কথা লক্ষ্য কৰোঁ ডু আই এইটো সঠিক হোৱা নাই কিয়নো ডু যেতিয়া আমি ইউজ কৰিম ডুৱেদি যেতিয়া আমি কোৱেশ্চন কৰিব লাগিব তেতিয়া ইয়াতে এটা ভাৰ্ব দিব লাগিব আকৌ ইয়াতে লক্ষ্য কৰক যেতিয়া আমি বি ভাৰ্বেদি কোৱেশ্চন কৰিলোঁ দ্যাট মিন্স এক্সুৱেলি ভাৰ্বেদি আমি কোৱেশ্চন কৰিলোঁ তেতিয়া এম আই অৰ্থটো এনেকুৱা প্ৰকাশ কৰিলে মই হনে দ্যাট মিন্স আমি যেতিয়া এইটো এনেকৈ লিখিম আই এম ইয়াৰ অৰ্থটো কি প্ৰকাশ কৰিলে যে মই হওঁ আকৌ এইটো যেতিয়া আমি এনেকৈ লিখিম আই ডু দ্যাট মিন্স মই কৰোঁ আকৌ যেতিয়া আমি এইটো কোৱেশ্চন কৰিম ডুটো আগত লগাই দিলে এইটো কোৱেশ্চন কৰা নহ'ব দ্যাট মিন্স এইটো মিষ্টেক হৈ যাব তো বন্ধুসকলে সৰু সৰু কনচেপ্টবিলাক আজি ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব তো বন্ধুসকল মই প্ৰথমতে এটা ষ্ট্ৰাকচাৰ দিছোঁ ইয়াতে লক্ষ্য কৰক মই প্ৰথমতে ডু লগাই দিলোঁ বা ডাজ লগাই দিলোঁ তাৰপিছত ডিড লগাই দিম তাৰপিছত মই ছাবজেক্ট দিম ভাৰ্ব প্ৰেজেণ্ট ফৰ্ম তাৰপিছত অবজেক্ট লিখি দি কেনে মই বাক্যটো গঠন কৰিম যে কোৱেশ্চন সুধিম যে ডু ডাজ ডিড প্ৰথমতে আমি লিখিলে ছাবজেক্টৰ আগত যেতিয়া আমি ইউজ কৰিম মনত ৰাখিবলৈ যত্ন কৰিব আমাক এটা ভাৰ্ব লাগিব দ্যাট মিন্স ভাৰ্বটো আমাৰ প্ৰেজেণ্ট টেন্সত থাকিব লাগিব ভিঅনত লিখিব লাগিব আকৌ অবজেক্ট লিখি দি কিনে আমি বাক্যবিলাক গঠন কৰিব পাৰোঁ এই ষ্ট্ৰাকচাৰটো ইউজ কৰি আমি বহুতো সেন্টেন্স নিজে প্ৰেক্টিছ কৰিব পাৰোঁ আৰু বহুতো সেন্টেন্স আমি ক'ব পাৰিম দ্যাট মিন্স আমি কোৱেশ্চনো দিব পাৰিম আকৌ যেতিয়া আমি এনচাৰ দিব বিচাৰিম দ্যাট মিন্স আমি এনচাৰটো দিব পাৰিম কেতিয়া যেতিয়া আমি ডু ডাজ ডিড এইবিলাক আমি উঠাই দিম দ্যাট মিন্স ছাবজেক্ট ভি1 প্লাছ অবজেক্ট লিখি দিলে আমাৰ এনচাৰটো হৈ যাব এইটো আমি টেন্সৰ ওপৰত ডিপেণ্ড কৰি কিনে আমি ডু ডাজ ডিড ইউজ কৰিব লাগিব তো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে বন্ধুসকল এতিয়া আমি কেইটামান এক্সাম্পল লৈছোঁ ইয়াতে লক্ষ্য কৰক মই কিছুমান সেন্টেন্স লিখিছোঁ ইয়াতে লিখিছোঁ তুমি খোৱা নে আকৌ এইপিনে লিখিছোঁ তুমি খোৱা তুমি খেলিবানে তুমি খেলা তেওঁ আহেনে তেওঁ আহে ৰাহুল পঢ়েনে ৰাহুল পঢ়ে দ্যাট মিন্স এইপিনে আমি কোৱেশ্চন লিখিছোঁ আকৌ এইপিনে আমি এনচাৰ লিখিছোঁ দ্যাট মিন্স এফাৰ্মেটিভ সেন্টেন্সবিলাক আমি এইপিনে লিখিছোঁ তো প্ৰথমতে আমি এই সেন্টেন্সবিলাক আমি ট্ৰান্সলেট কৰিবলৈ চেষ্টা কৰোঁ ইয়াতে চাওক যে তুমি খোৱা প্ৰথমতে আমি ছাবজেক্ট দিব লাগিব সেন্টেন্স এটা গঠন কৰোঁতে আমি প্ৰথমতে ছাবজেক্ট তাৰপিছত ভাৰ্ব তাৰপিছত অবজেক্ট দিব লাগে ন তো আমি এই ষ্ট্ৰাকচাৰটো ফ'ল' কৰিলে ইয়াতে প্ৰথমতে আমি ছাবজেক্টটো ইউ দিব লাগিব কিয়নো ইউ মানে হৈছে তুমি ইউ তাৰপিছত আমি ভাৰ্বটো দিব লাগিব টেন্স অনুযায়ী যিহেতু খোৱা এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ কথা কোৱা হৈছে চ' ইয়াতে আমি ভাৰ্বটো লগাই দিলোঁ ইট ইউ ইট তুমি খোৱা ইউ গ' তুমি যোৱা ইউ কাম তুমি আহা এনেকৈ আমি সেন্টেন্সবিলাক লিখোঁ ন যে এই সেন্টেন্সক যেতিয়া আমি কোৱেশ্চন সুধিম তুমি খোৱা নে দ্যাট মিন্স তুমি খাবা নে এনেকৈ যেতিয়া আমি কোৱেশ্চন সুধিম তেতিয়া আমি কি কৰিব লাগিব ইয়াতে লক্ষ্য কৰক এইটো প্ৰেজেণ্ট টেন্সত আছে দ্যাট মিন্স ভি1ত থকাৰ কাৰণে আমি ডু বি ভাৰ্বেদি কোৱেশ্চনটো সুধিব লাগিব দ্যাট মিন্স এইটো আমি কোৱেশ্চন সুধিলে কি লগাব লাগিব ডু দিব লাগিব আমি কি বুজি পালোঁ যে ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকিলে ভি1ত থাকিলে আমি ডুৱেদি কোৱেশ্চন কৰিব লাগে চ' ডু আৰু বাকীখিনি আমি একে লিখি দিম যে ডু ইউ ছাবজেক্ট লিখিলোঁ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লিখি দিলোঁ ডু ইউ ইট তুমি খোৱা নে আমি এনেকৈ কোৱেশ্চন লিখিলোঁ ন তুমি খেলা দ্যাট মিন্স ইউ প্লে আমি ছাবজেক্ট লিখি দিলোঁ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লিখি দিলোঁ ইউ প্লে তুমি খেলা ইউ ৰাইট তুমি লিখা চ' এইটো যেতিয়া আমি কোৱেশ্চন দিম প্ৰথমতে আমি ডু লিখি দিব লাগিব কিয়নো এইটো ভি1ত আছে হয়নে যে ডু ইউ প্লে তুমি খেলানে আমি ইজিলি কুৱেশ্যনবিলাক কৰিব পাৰোঁ আকৌ এইটো লৈ চাওক তেওঁ আহে ছাবজেক্টটো ইয়াতে কি ইউজ কৰিম হি মানে তেওঁ সি মানে তাই যে হি আহে এইটো প্ৰেজেণ্ট টেন্সত আছে আকৌ এটা বস্তু লক্ষ্য কৰিব যেতিয়া আমি ছাবজেক্টটো হি ইউজ কৰিলোঁ দ্যাট মিন্স ছাবজেক্টটো যেতিয়া আমি হি শ্বি ইট আৰু যিকোনো ছিংগুলাৰ নেম ইউজ কৰিম তেতিয়া ভাৰ্বৰ লগত আমি
as by yes plus কৰিব লাগিব যদিহে ভাৰ্বটো প্ৰেজেন্ট টেন্সত থাকে ন যে হি কামছ ইয়াতে s প্লাস কৰি দিলো হি কামছ যে তেওঁ আহে আকৌ এই সেন্টেন্সটো যেতিয়া আমি কোৱেশ্চন দিম যে তেওঁ আহে নে ইয়াতে লক্ষ্য কৰিব ভাৰ্বলত s প্লাস হৈ থকা কাৰণে আমি এবাৰ ইয়াত কোৱেশ্চন দিবৰ কাৰণে do verb does ইউজ কৰিব লাগিব that means ইয়াত আমি কি ইউজ কৰিম যে does হি এবাৰ আকৌ আমি s টো উঠাই দিলো s টো আমি উঠাই দিব লাগিব যেতিয়া আমি কোৱেশ্চন দিম যে does he come যে তেওঁ আহে নে does he write তেওঁ লিখে নে does he eat তেওঁ খায় নে এনেকৈ আমি কোৱেশ্চন দিম does এ দি যেতিয়া সেন্টেন্স টু সাবজেক্ট টু থাৰ্ড পারসন সিঙ্গুলার নাম্বার হয় that means ভার্বালত s by yes প্লাস হৈ থাকে তেতিয়া আমি does এ দি কোৱেশ্চন দিম আকৌ কোৱেশ্চন হোৱাৰ পিছত s by yes টো উঠাই দিম মনত ৰাখিবলৈ যত্ন কৰিব আকৌ এইটো লৈ চাওক যে ৰাহুল পঢ়ে সময় সাবজেক্ট ৰাহুল দেখিলো যে ৰাহুল আকৌ পঢ়ে মানে হৈছে ৰিড আকৌ ইয়ালত s দিব লাগিব কিয়নো ৰাহুলটো হৈছে থাৰ্ড পারসন সিঙ্গুলার নাম্বার যিকোনো সিঙ্গুলার নেম বুজাইছে ন সো আমি এটো লিখিলো যে ৰাহুল ৰিডস ৰাহুল পঢ়ে ৰাহুল ইটস ৰাহুলে খায় ৰাহুল রাইটস ৰাহুলে লিখে ৰাহুল কামস ৰাহুল আহে ৰাহুল প্লেস ৰাহুল খেলে এনেকৈ আমি বহুতো সেন্টেন্স সৰু সেন্টেন্স বিলাক নিজে প্ৰেক্টিস কৰিব পাৰো হয়নে আকৌ এই সেন্টেন্সটোকে যেতিয়া আমি কোৱেশ্চন দিম দ্যাট মিন্স ৰাহুল পঢ়ে নে আমি কোৱেশ্চন দিলো যে ৰাহুল পঢ়ে নে তেতিয়া আমি কি কৰিব লাগিব যে ইয়াতে আমি does এ দি কোৱেশ্চনটো কৰিব লাগিব কিয়নো ইয়াত s প্লাস হৈ আছে ন যে does আমি does এ দি কোৱেশ্চন কৰিলো যে does এবাৰ সাবজেক্টটো লিখিলো ৰাহুল এবাৰ আমি ভাৰ্বটো লিখি দিম read s টো আমি উঠাই দিব লাগিব কিয়নো আমি কোৱেশ্চন দিলো ন যে does ৰাহুল read যে ৰাহুল পঢ়ে নে এনেকৈ আমি কোৱেশ্চন বিলাক কৰিব লাগিব যে মনত ৰাখিবলৈ যত্ন ল'ব do does যদি আমি কেনেকৈ কোৱেশ্চন হদু আমি অলৰেডি আলোচনা কৰিলো বা বুজিবলৈ চেষ্টা কৰিলো আকৌ এই সেন্টেন্স বিলাকক যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম যে তুমি খোৱা যে তুমি নখোৱা তেতিয়া আমি কি কৰিব লাগিব ইয়াত ডু লিখিছো নহয় সো ইয়াত আমি লিখিব লাগিব যে ইউ আমি ইয়াতে জাস্ট এটা নট ইউজ কৰি দিম যে ইউ ডু নট ইট তুমি নেখাবা তুমি খেলা ইউ প্লে ডু ইউ প্লে তুমি খেলা নে আকৌ যেতিয়া আমি এইটো নেগেটিভ ফৰ্মত লিখিম এনেকৈ লিখিম যে ইউ ডু নট দ্যাট মিন্স ডোন্ট প্লে তুমি নেখেলা he comes does he come আকৌ নেগেটিভ ফৰ্মত আমি এনেকৈ লিখিম যে he doesn't that means does not come তেওঁ নাহে আকৌ এইটো লিখক যে ৰাহুল reads আমি নেগেটিভ কৰিলে কি লিখি দিম জাস্ট আমি does without not লিখি দিম ন যে ৰাহুল does not read আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে এতিয়া আমি ডিডে দি কেনেকৈ কোৱেশ্চন কৰো তাক আমি বুজিবলৈ চেষ্টা কৰো তো বন্ধুসকল ইয়াতে লক্ষ্য কৰক মই আগৰ সেন্টেন্স বিলাককে ইয়াত লিখিছো জাস্ট এটা বস্তু লক্ষ্য কৰিব তুমি খাইছিলা নে তুমি খেলিছিলা নে তেওঁ আহিছিল নে ৰাহুল পঢ়িছিল নে দ্যাট মিন্স এই সেন্টেন্স বিলাকক মই পাস্ট টেন্সত লিখিছো অতীতত লিখিছো কামবিলাক হৈ গৈছে দ্যাট মিন্স আগতে আমি প্ৰেজেন্ট টেন্সত লিখিছিলো আৰু এইবাৰ আমি পাস্ট টেন্সত লিখি দিলো হয়নে যে তুমি খাইছিলা এটা আমি ভাৰ্বটো জাস্ট পাস্ট টেন্সত লিখি দিম যে সাবজেক্টটো লিখিলো ইউ আকৌ ভাৰ্বটো ইয়াতে লিখি দিম এট যে ইটৰ পাস্ট টেন্স হৈছে এট আমি জাস্ট ভাৰ্বটো পাস্ট টেন্সত লিখি দিলো ভিটোত লিখি দিলো যে ইউ এট তুমি খাইছিলা যেতিয়া আমি ভাৰ্বটো পাস্ট টেন্সত পাম দ্যাট মিন্স সেন্টেন্সটো আমাৰ পাস্ট টেন্সত থাকিব তেতিয়া আমি ডিড ইউজ কৰিব লাগিব কোৱেশ্চন কৰোতে তো আমি কি ইউজ কৰিম এতিয়া ডিড ইউ ভাৰ্বটোক আমি এবাৰ প্ৰেজেন্ট টেন্সত লিখিব লাগিব এইটো মনত ৰাখিবলৈ যত্ন ল'ব ডিড ইউ ইট তুমি খাইছিলা নে ডিড ইউ ইট আমি ভাৰ্বটো প্ৰেজেন্ট টেন্সত লিখি দিলো যে তুমি খেলিছিলা আমি সাবজেক্ট ইউ লিখিলো খেলিছিলা দ্যাট মিন্স এইটো পাস্ট টেন্সত কি হ'ব প্লেড আমি ভিটোত লিখি দিলো হয় না যে ইউ প্লেড তুমি খেলিছিলা আকৌ আমি কোৱেশ্চন কেনেকৈ কৰিম যে ডিড আমি ডিডটো ইউজ কৰিম কিয়নো পাস্ট টেন্সত আছে ভাৰ্বটো যে ডিড ইউ আকৌ এবাৰ আমি ভাৰ্বটো প্ৰেজেন্ট টেন্সত লিখিব লাগিব কিয়নো আমি কোৱেশ্চন হোৱাৰ লগে লগে সদায় মনত ৰাখিব যে কোৱেশ্চন দিলে আমাৰ ভাৰ্বটো ভিয়নত লিখিব লাগিব যে প্ৰেজেন্ট টেন্সত হ'বই হ'ব তো ডিড ইউ প্লে তুমি খেলিছিলা নে তেওঁ আহিছিল আমি সাবজেক্ট হি ইউজ কৰিলো আকৌ ইয়াত আমি ভাৰ্বটো পাস্ট টেন্সত লিখি দিলো ইয়াতে এটা বস্তু লক্ষ্য কৰিব যেতিয়া ভাৰ্বটো আমাৰ পাস্ট টেন্সত থাকিব তেতিয়া সাবজেক্টৰ থাৰ্ড পারসন সিঙ্গুলার নাম হলেও আমি yes by yes প্লাস কৰিব নালাগে কিয়নো ভাৰ্বটো আমি ডাইৰেক্ট পাস্ট টেন্সত ইউজ কৰিছো হয় না আকৌ এইটো আগৰ দৰে আমি ডিড ইউজ কৰিম যে ডিড হি কাম আমি এবাৰ
ভাৰ্বটো আকৌ প্ৰেজেন্ট টেন্সত লিখি দিলো যে ডিড হি কাম যে তেওঁ আহিছিল নে আকৌ এইটো লৈ চাওক যে ৰাহুল পঢ়িছিল আমি সাবজেক্ট ইউজ কৰিলো ৰাহুল আকৌ পঢ়িছিল এইটো আমি পাষ্ট টেন্সত লিখি দিম read ৰাহুল read যে ৰাহুলে পঢ়িছিল মানে যেতিয়া আমি কোৱেশ্চন দিম তেতিয়া আমি ডিড এদি কোৱেশ্চন কৰিম ন যে ডিড ৰাহুল এবাৰ আমি আকৌ প্ৰেজেন্ট টেন্সত ভাৰ্বটো লিখি দিম read যে ডিড ৰাহুল read ৰাহুল পঢ়িছিল নে ৰাহুল read ৰাহুলে পঢ়িছিল ডিড ৰাহুল read যে ৰাহুল পঢ়িছিল নে তো বন্ধুসকল আশা কৰিছো নিশ্চয় বুজিব পাৰিছে জাস্ট আমি ভাৰ্বটো পাষ্ট টেন্সত থাকিলে ডিড দি কোৱেশ্চন কৰিম আকৌ কোৱেশ্চন কৰাৰ পিছত মনত ৰাখিব ভাৰ্বটো আমি সদায় প্ৰেজেন্ট টেন্সত লিখিবলৈ যত্ন কৰিম আকৌ এই সেন্টেন্স বিলাকক যেতিয়া আপোনালোকে নেগেটিভ ফৰ্মত ক'ব সাপোজ তুমি খোৱা নাছিলা তুমি খেলা নাছিলা তেওঁ অহা নাছিলে ৰাহুল পঢ়া নাছিলে তেতিয়া আমি কি কৰিম তেতিয়া আমি জাস্ট এটা বস্তু ফলো কৰিম যে আমি সাবজেক্টিভ লিখিলো তাৰ পিছত আমি ডিড লগত জাস্ট আমি কি লিখি দিব লাগিব ডিডন্ট দ্যাট মিন্স ডিড নট এবাৰ আকৌ আমি ভাৰ্বটো প্ৰেজেন্ট টেন্সত লিখিব লাগিব যে ইউ ডিড নট ইট আকৌ এইটো কি লিখিম ইউ ডিড নট দ্যাট মিন্স ডিডন্ট এবাৰ প্লে লিখিম ভাৰ্বটো সদায় মনত ৰাখিব যে কোৱেশ্চন কৰক বা নেগেটিভ ফৰ্মত লিখক ভাৰ্বটো সদায় আমি ভিয়নত লিখিব লাগিব যে ইউ ডিডন্ট প্লে যে তুমি খেলা নাছিলা তেওঁ অহা নাছিলে আমি কি লিখিম হি ডিডন্ট কাম আমি ভাৰ্বটো প্ৰেজেন্ট টেন্সত লিখি দিলো যে তেওঁ অহা নাছিল ৰাহুল খেলা নাছিল আমি কি লিখিম ৰাহুল ডিডন্ট ৰিড ৰাহুলে খেলা নাছিল তো আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছো যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক